মৰমৰ অকণ দি হ'ল মই আইমা তোমালোকৰ আইমাৰ সাধুকৰ পালোহি মোৰ মৰম সকলোৱে ল'বা ধে আজি তোমালোকলৈ বুলি এটা একদম সৰু আখ্যান লৈ আহিছোঁ আখ্যানটো কাৰ জানা ভৃগু ম ভৃগু ঋষিৰ এসময়ত ঋষিসকলে যাক যজ্ঞ কৰি ভগৱান দেৱতা সকলোকে পূজা কৰি গোটেই পৃথিৱীখনত শান্তি বিচাৰিছে এনেদৰেই এবাৰ হাজাৰ বছৰ আগতে এখিনি ঋষিমুনিয়ে একেলগ হৈ পেলাই সৰস্বতী নদীৰ পাৰত বহি জাক যজ্ঞ কৰিবলৈ ধৰিছিল আৰু সেই জাক যজ্ঞ শেষ হোৱাৰ পিছত তেওঁলোক গভীৰ আলোচনাত নিমগ্ন হ'ল আলোচনাৰ বিষয় আছিল কি যে এই তিনিও তিনিও লোকৰে শ্ৰেষ্ঠ কুঞ্জন ভগৱান অৰ্থাৎ ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰৰ ভিতৰত আচলতে কোন সঁচাকৈয়ে ভগৱান হোৱাৰ যোগ্য বা পূজনীয় হোৱা যোগ্য এই কথা আলোচনা কৰি কৰি তেওঁলোকে কি কৰিলে যে আমি এবাৰ তেওঁলোকৰ প্ৰমাণ লওঁ কাৰণ তেওঁলোক বৰ জ্ঞানী আছিলে তেওঁলোকক আনকি ব্ৰহ্মা বিষ্ণু মহেশ্বৰেও সন্মান জনাইছিলে তেওঁলোকৰ অগাধ জ্ঞান আছিলে এই আলোচনাত ভাগ লওঁতে সকলোৱে কি ক'লে ভৃগু ঋষিক ভৃগু হৈছে সকলোতকৈ জ্ঞানী ঋষি সেই সময়ত আৰু ভৃগুকে ক'লে যে আপুনিয়ে গৈ এই তিনিওজনৰ ওচৰলৈ গৈ তেওঁলোকৰ পৰিচয় লওক কি আচলতে আমি কাক বুজিব লাগে কোন আচলতে আমাৰ পালন কৰ্তা হ'ব লাগে আপুনিয়ে গৈ পেলাই সকলোকে চাওকে এই বুলি কওঁতে আৰু ভৃগুমুনিয়ে কি কৰিলে ভৃগুমুনি বুলিও কৈছোঁ ভৃগু ঋষি বুলিও কৈছোঁ মুনি বুলিও কয় ঋষিয়ে গৈ পেলাই প্ৰথমতে গ'ল ব্ৰহ্ম লোকলৈ ব্ৰহ্ম লোকত সেই সময়ত ব্ৰহ্মাদেৱে কি কৰি আছিলে দেৱতাসকলৰ লগত এটা গভীৰ আলোচনাত ব্যস্ত হৈ আছিলে এই সময়তে গৈ পেলাই ভৃগুমণিয়ে ভাবিলে যে মই অকণমান ব্ৰহ্মাৰ পৰীক্ষা লওঁ এইবুলি ভাবি ভৃগুৱে ইচ্ছা কৰিয়েই ব্ৰহ্মাৰ কোনো অনুমতি নোলোৱাকৈ সেই আলোচনাত বহি পৰিল আমাৰতো ব্ৰহ্মাই চাই আছিলে এওঁ আকৌ দেখোন মোক একো নুশুধাকৈ আসন গ্ৰহণ কৰিলে এওঁ কেনে ঋষি এই বুলি উৰাই ঘূৰাই তোমাৰ ভৃগুক গালি পাৰিবলৈ ধৰিলে তেওঁ খুব খং উঠিছিলে ব্ৰহ্মাৰ যে মোৰ লোকতে আহি পেলাই আকৌ মোৰেই অনুমতি গ্ৰহণ নকৰাকৈ আসন লৈছে এওঁ কেনেকুৱা ঋষি এই বুলি কৈ পেলাই ব্ৰহ্মাই ভৃগুক সেই তাৰ পৰা খেদাই দিলে ভৃগুৱে তেতিয়া গম পালে ব্ৰহ্মাৰ অত্যন্ত খং আছে এইবাৰ তেওঁ গ'ল মহেশ্বৰৰ ওচৰলৈ কৈলাসলৈ কৈলাশপতি শিৱ হয়নে সেই সময়ত শিৱও ব্যস্ত আছিলে পাৰ্বতীৰ লগত কিন্তু তথাপিতো তেওঁ ঋষিবৰক দেখি আঠে বেথে মাতি কাষতে বহুৱালে ঋষিয়েও নানান কথা কৈ পেলাই আৰু শিৱৰ লগত আলোচনাত ব্যস্ত হৈ পৰিল তেওঁ এনেকুৱা ধৰণৰ আলোচনা কৰিবলৈ ধৰিলে যাৰ আলোচনাৰ ভাগ লৈ পেলাই শিৱৰ খুব খং উঠ আৰম্ভ হ'ল তেওঁ ঋষিক এনেকুৱা উৰাই ঘূৰাই গালি পাৰিবলৈ ধৰিলে যে ভৃগু ঋষিয়ে তৎ ধৰণী হেৰাই কৈলাশৰ পৰা ভিৰাই লৰ মাৰিলে কাৰণ সেইখিনি সময়ত উগ্ৰ মূৰ্তি ধাৰণ কৰা তোমাৰ শিৱয় ত্ৰিশূলেৰে ঋষিক খেদিবলৈ ধৰিলে ঋষিয়ে উপায় নাপাই আহি এইবাৰ ক'লৈ আহিলে তোমাৰ বৈকুণ্ঠলৈ বৈকুণ্ঠত কোন থাকে শ্ৰী বিষ্ণু আমাৰ নাৰায়ণ কৃষ্ণ তেওঁ শয়ন অৱস্থাত তোমাৰ বৈকুণ্ঠত লক্ষ্মীৰ লগত ধুনীয়াকৈ শুই আছিলে লক্ষ্মীত ভৰিত পিটিকেই আছিলে আমাৰ কৃষ্ণৰ বা বিষ্ণু যি বুলি কোৱা আৰু তেওঁ শুই শুয়েই গোটেই অনন্ত সৃষ্টিৰ কথাবিলাক লক্ষ্য কৰি আছিলে তেওঁ চকুকেইটা বন্ধহে কৰি থাকে কৃষ্ণই চব কথা জানে তেওঁ ঋষি অহাও গম পায় কিন্তু তেওঁ তেনেকৈ শয়ন অৱস্থাতেই পৰি থাকিলে ইপিনে ঋষিয়ে আহি ভাবিলে এইবাৰ আমি মই নাৰায়ণক খং উঠাওঁ তেওঁৰ কিমান খং উঠে চাওঁচোন এই বুলি নাৰ কি কৰিলে ভিগু ঋষিয়ে সেই নাৰায়ণ শুই থকা বিচনাখনৰ কাষতে ভৰি ধে ধামত ধাম ধাম তাম শব্দ কৰিবলৈ ধৰিলে আৰু আমাৰ বিষ্ণুৱে চকু মেলি চাই ভৃগুক দেখি তেওঁ টোপনিৰ পৰা সাৰ পোৱাৰ ভাও ধৰি কলে হে ঋষি বৰ আপোনাৰ বৰ খং উঠিছে যেন পাইছো মই শুই থকাৰ কাৰণে বেয়া নেপাব দেই আহক আপুনি আসন গ্ৰহণ কৰক আৰু চাওঁ আপুনি কিজানি আপোনাৰ ভৰিকেইটাত দুখেই পালে ইমান জোৰকৈ জোৰকৈ আপুনি মাৰিছে ভৰিকেইটাৰে দিয়ক মই ভৰিকেইটা আপোনাৰ পিটিকি দিওঁ এই বুলি কওঁতেই তোমাৰ ভেকুমুনিৰ হাত ভৰি কঁপিবলৈ ধৰিলে এয়া কেনেকুৱা কথা গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা তেওঁ এজন সাধাৰণ ভক্তক ভৰি চুবলৈ আহিছে তেওঁ তেতিয়া দুয়ো চকুৰে চকু পানী ব'বলৈ ধৰিলে আৰু বিষ্ণুৰ চৰণত সেৱা কৰি ক'লে হে নাৰায়ণ তোমাৰ ওপৰত আৰু কোনো দেৱ দেৱতা নাই কোনো ভগৱান নাই তুমিয়ে আচলতে সৰ্বটো কালৰ সৰ্বদেৱদেৱ তুমি গতিকে তোমাৰ দিনে আমি আৰু কাকো পূজা অৰ্চনা কৰিব নোৱাৰোঁ কাৰণ তোমাৰ আমি বুজি পাইছোঁ মই বুজি পাইছোঁ যি মানুহে যি দেৱতাই ক্ষমা কৰি পেলাই দুখ ক্ষমা কৰি দিয়ে ভক্তৰ সেইজনহে আচল পূজনীয় ভগৱান গতিকে তুমি মোৰ ইমান দুখ কৰিছোঁ মই ভৰিৰে তোমাক লঠিওৱাৰ নিচিনা কৰিছোঁ তথাপিতো তুমি কিন্তু মই ভক্ত হিচাপে মোক তুমি ক্ষমা কৰি দিছা এই ক্ষমা গুণ যাৰ নেথাকে সি কেতিয়াও পূজনীয় হ'ব নোৱাৰে গতিকে মই এতিয়া মৰ্তলৈ নামি গৈ সকলো দেৱতাকে তোমাৰ এই ব্যৱহাৰৰ কথা প্ৰচাৰ কৰোঁগৈ আৰু যোগ যুগান্তৰলৈকে সকলোৱে তোমাক পূজা কৰিব তোমাৰ এই ক্ষমাশীল গুণৰ বাবে সেইবুলি ভৃগু নামি আহিলে আৰু সকলো ঋষিক এই কথা জনালে আৰু ঋষিসকলেও গম পালে যে শুদ্ধ অন্তৰেৰে ক্ষমাশীল হৈ যি পালন কৰে সিহে আচলতে পূজ্য বা পূজাৰ বাবে যোগ্য এইটো এটা আখ্যান গতিকে তোমালোকে যিসকলে যিজন দেৱতাকে পূজা কৰা সেয়া শুদ্ধ অন্তকৰণে পূজা কৰিলেই সকলো সন্তুষ্ট হ'ব এই আখ্যানটো বহু হাজাৰ বছৰৰ আগৰ আৰু মই তোমালোকক কওঁ শুনা আখ্যানবিলাকক ইংৰাজীত মিথ বুলি কয় মাইথলজি হে এই আখ্যানসমূহ আচলতে হয় নে নহয় তাৰ কোনো প্ৰমাণ নাই কিন্তু আমি এটা এইবিলাক উদাহৰণস্বৰূপে লৈ বিশ্বাস কৰিয়েই আগবাঢ়ি যাওঁ আৰু এই আখ্যানবিলাক হাজাৰ হাজাৰ বছৰ প্ৰচাৰ হৈয়ে আছে আৰু আমিও বিশ্বাসত লৈ আগবাঢ়ি আছোঁ গতিকে অকণিহঁত কেনেকুৱা পালা আখ্যানটো মোক জনাবা দেই সকলোৱে হয়তো মোৰ সাধুবিলাক শুনি বহুতেই ভাল পাইছা কিছুমানে হয়তো বেয়া পাইছা কিন্তু বেয়া পালে নেচাবা আৰু ভালপোৱাসকলে চাই চাই মোক উৎসাহিত কৰিবা সুন্দৰ সুন্দৰ কথা কৈ দেই মোক বেয়া কথা নক'বা দুখ লাগে হাঁ আজিৰ কাৰণে বাই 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 বাই